Ô, moleque, russa, você é tchau, russa, você. সুরন্ত নৃশংসতার ভয়ঙ্কর নজির সভ্য সমাজে পাহরিব নোৱাৰা নীলোৎপল আৰু অভিজিতৰ হত্যা আৰক্ষীৰ জালত ১৬জন অভিযুক্ত এতিয়াও বতাহতেই বিলীন আৰু বহু চেহেৰা আৰক্ষীৰ জালত বিজু বসুমতাৰী বিশ্বৰাম স্বৰ্গীয়াৰী ধনদা মেচ ধনু মেচ দীপজ্যোতি বসুমতাৰী সৰুকণ স্বৰ্গীয়াৰী পাংথেং বসুমতাৰী ৰাম স্বৰ্গীয়াৰী উমেশ খাকলাৰী বাপু ৰংপি ওৰফে বুচু ৰংপি অনস টিমুং সঞ্জয় টেৰাং বিদ্যা সিং ৰংপি আনন্দ ৰংপি আৰু ৰাজু বে আনহাতে ফেচবুকত সোপা ধৰাৰ উৰাবাতৰি বিয়পোৱাৰ বাবে গ্ৰেপ্তাৰ ভূপেন্দ্ৰ টেৰাং ৰফে এডুইনছন টেৰাঙক সীমাহীন বৰ্বৰতাৰে নীলোৎপল আৰু অভিজিতৰ কণ্ঠ চিৰকাললৈ বন্ধ কৰি পেলাইছিল কুকুৰ নেচিয়া বাঘৰ দৰে হিংস ঘাতকৰ দলটোৱে কেৱল এইকেইটাই নহয় অসহায় দুই যুৱকৰ মৰণ কাতৰ প্ৰাৰ্থনা অনুনয় বিনুনয় আওকাণ কৰি বৰ্বৰতাৰে আক্ৰমণ চলাই যোৱা হৃদয়হীন আৰু বহু নৰপিশাচৰ সন্ধানত আৰক্ষী ১৬জনৰ ভিতৰত আপুনি ১৫জন ডাইৰেক্টলি এই ঘটনাটোৰ লগত জড়িত থকা আৰু এজন যিজন আছে সেইটো আমি তেওঁ পৰহদিনা ঘটনাটোৰ পিছত কিছু অবজেকশ্যনেবল বস্তুটো কমিউনেল হাৰ্মনি ডিষ্টাৰ্ব কৰিবলৈ তেনেকুৱা কিছু পোষ্ট কৰিছিলে যিটো আমি লাগি আছিলোঁ পৰহদিনাৰ পৰা তো তেওঁক আমি কালি যোৱা নিশা সক্ষম হ'লোঁ তেওঁক এৰেষ্ট কৰিবলৈ চ' আমাৰ ইনভেষ্টিগেশ্যন এতিয়া চলি আছে আমি সোধপোছ সিহঁতৰ লগত চলি আছে প্লাছ আমাৰ কিছু যিটো নিজা প্ৰচেছ আছে ইনক্লুডিং এনালাইচিছ অফ টেকনিকেল ইণ্টেলিজেন্স আৰু বেলেগ ফিল্ড ইনফৰমেশ্যন এইবিলাকৰ ওপৰত কাম আমাৰ চলি আছে সেউজ কাৰ্বি পাহাৰৰ বিনন্দীয়া ৰূপ উপভোগ কৰিবলৈ গৈ এজাক হৃদয়হীন প্ৰাসানৰ নৃশংস আক্ৰমণত চিৰদিনলৈ চকু মুদিলে গুৱাহাটীৰ দুই নিৰীহ যুৱকে কিন্তু কিয় সংঘটিত হ'ল এই জঘন্য হত্যাকাণ্ড সোপা ধৰাৰ উৰা বাতৰিয়েই নে ঘটনাৰ আঁৰত আন কিবা কি তথ্য লাভ কৰিছে তদন্তকাৰী আৰক্ষীয়ে পুলিচৰ কৰ্মী যিকেইজন তাত গৈ উপস্থিত হৈছিলে তেওঁলোকৰ গাততো পাথৰ দলিয়াইছে ঠিকে সেইটো বস্তু মই ইচ্ছা কৰি পেলাই ফ'কাছ কৰা নাই বা যিহেতু পুলিচ কৰ্মী তেনেকুৱা ছিৰিয়াছলি ইঞ্জিয়ৰ্ড হোৱা নাই কিন্তু পুলিচৰ গাতো শিলগুটি পৰিছে পুলিচৰ মানুহ ফটো লৈছে ইনফেক্ট টেকিং দ্য ফটোগ্ৰাফ ইজ পাৰ্ট অফ দ্য ইনভেষ্টিগেশ্যন সম্প্ৰতি গ্ৰেপ্তাৰ কৰা আটাইকেইটা অভিযুক্তকে অধিক তথ্যৰ সন্ধানত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ইফালে সেউজ কাৰ্বি পাহাৰত দুই সুঠাম যুৱকৰ কেঁচা তেজৰ দাগ লগোৱা এই বৰ্বৰ ঘটনাৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে কাৰ্বি পাহাৰৰ ৰাইজ সভ্য সমাজৰ সন্মুখত সমগ্ৰ ৰাজ্যকেই লজ্জানত কৰা প্ৰতিটো নৃশংস হত্যাকাৰীৰ কঠোৰ শাস্তিৰ দাবীত দেওবাৰে ওলাই আহিল ডকমকাত শতাধিক ৰাইজ ডকমকা থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি দাবী তুলিলে হত্যাকাৰীৰ কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ যিবিলাকে উৰা বাতৰিৰ দ্বাৰা এইটো ঘটনা সংঘটিত কৰিলে তেওঁলোকক ধৰি আনি পেলাই উপযুক্ত শাস্তি দিব লাগিব আৰু ৰাইজৰ মনপুত শাস্তি হ'ব লাগিব দৃষ্টান্তমূলক শাস্তি হ'ব লাগিব এতিয়া ৰাজ্যৰ সৰ্বত্ৰ নীলোৎপল আৰু অভিজিতৰ হত্যাকাৰীক কঠোৰ শাস্তিৰ দাবী তুলিছে প্ৰতিজন লোকেই ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে দোষীক কঠোৰতম শাস্তিৰ দাবী তুলিছে সকলোৱে এই ক্ষেত্ৰত কি হ'ব অসম আৰক্ষী তথা চৰকাৰৰ ভূমিকা তাৰ ওপৰতে দৃষ্টি নিবদ্ধ ৰাখিছে ৰাজ্যবাসীয়ে ডকমকাৰ পৰা কেমেৰা পাৰ্চন হেমন্তৰ সৈতে গৌতম সূত্ৰধৰৰ সহযোগত নীলোৎপল বৰা নিউজ ১৮ অসম নৰ্থ ইষ্ট